হয় রাজ্যৰ চৌদিশে এতিয়া কেৱল ভোগালী কাদৰৰ প্ৰস্তুতি কিন্তু গোলাঘাট জিলাৰ এখন বিশেষ গাঁৱত নাই আচলতে ভোগালীৰ কোনো আনন্দ তাৰ পৰিৱৰ্তে উৰুকাৰ আগদিনাখন আজি যিহেতু আদ্যশ্ৰাদ্ধ আয়োজন কৰিছে 11 গৰাকী ব্যক্তিৰ যিহেতু ডেৰগাঁও যি ভয়াবহ পথ দুৰ্ঘটনা সংঘটিত হৈছিল তাত মৃত্যুবৰণ কৰা 11 গৰাকী লোকৰ একেলগে আচলতে আদ্যশ্ৰাদ্ধ আজি অনুষ্ঠিত হৈছে বচা ভৰলোৱা গাঁৱত আৰু পৰিৱেশটো কামচন জয়ন্ত ফুকনে দেখুৱাব মই কৈছোঁৱেই মাঘৰ বিহুৰ পৰিৱৰ্তে আচলতে বচা ভৰলোৱা গাঁৱত এইদৰে ৰাজহুৱা শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ লগতে আদ্যশ্ৰাদ্ধ আজি আয়োজন কৰিছে গাঁওবাসীয়ে আৰু এটা কথা ক'ব লাগিব যিহেতু ভোগালীৰ প্ৰাকখনত বচা ভৰলোৱা গাঁৱৰ উপৰিও কিন্তু দাঁতি কাষৰীয়া যিসকল গাঁও আছে সেইসকল গাঁৱতো আচলতে ভোগালীৰ আনন্দ নাই আমি দেখিবলৈ পাইছোঁ যে গাঁওখনত আমি যেতিয়াই সোমাই আহিছিলোঁ তেতিয়াই দেখা পাইছিলোঁ নিস্তব্ধতাই ভৰা আৰু সকলোৱে এতিয়াও কিন্তু এই ঘটনাটোক সহজভাৱে ল'ব পৰা নাই আজি যিহেতু ৰাজহুৱাভাৱে তেওঁলোকে আদ্যশ্ৰাদ্ধ আয়োজন কৰিছে পৰিৱেশটো কামচন জয়ন্ত ফুকনে দেখুৱাইছে স্থানীয় যিসকল লোক আদ্যশ্ৰাদ্ধভাগ আয়োজন কৰিছে তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যিহেতু মই কৈছোঁ যে সন্মুখত হেঁপাহৰ অসমীয়াৰ স্বাভিমানী ভোগালী কিন্তু এই গাঁওখনত ভোগালীৰ কোনো ধৰণৰ আনন্দ উল্লাস নাই তাৰ পৰিৱৰ্তে সমূহীয়াভাৱে আচলতে আদ্যশ্ৰাদ্ধৰ তেওঁলোকে ইয়াত পাতিছে লোক আছে যিহেতু আদ্যশ্ৰাদ্ধভাগ আপোনালোকে দাঁতি কাষৰীয়া সকলোৱে মিলি আদ্যশ্ৰাদ্ধভাগ আজি আয়োজন কৰিছে ভোগালীৰ বিহুৰ পৰিৱৰ্তে আচলতে আনন্দ উল্লাসৰ পৰিৱৰ্তে ইয়াত দেখা পাইছে কেৱল নিস্তব্ধতা হয় সমগ্ৰ ৰাজ্য এতিয়া ভোগালী উৎসৱত আপোন পাহৰা কিন্তু ইয়াত তেনে এটা পৰিৱেশ নাই আপোনালোকে দেখিছে যে 11 জনকৈ ব্যক্তিয়ে এই গাঁওখনৰ পৰা আঁতৰি যাব লগা হ'ল য'ত হয়তো আজি এই স্থানত ভোগালী ৰঙত সকলোৱে মিলি এসাঁজ ভোজ ভাত খাব লাগিছিল কিন্তু তাৰ পৰিৱৰ্তে আজি আদ্যশ্ৰাদ্ধ আমি সকলো দাঁতি কাষৰীয়া অঞ্চলৰ আমি যুৱকসকল বা সকলো ৰাইজ ইয়াৰ ওচৰৰ দাঁতি কাষৰীয়া গোটেই সকলোৱে আমি লগ লাগি ইয়াত আদ্যশ্ৰাদ্ধ কৰিছোঁ তেখেতলোকৰ মৃতকৰ প্ৰত্যেকজন ব্যক্তিৰ যাতে আত্মা সদগতি লাভ কৰে তাৰ অৰ্থে আমি আদ্যশ্ৰাদ্ধ আৰু বৈদিক নীতি নিয়মেৰে নাম প্ৰসংগ ইত্যাদি আমি কৰিবলৈ লৈছোঁ গতিকে ইয়াতকৈ দুখৰ কথা একো আচলতে থাকিব নোৱাৰে এটা আচলতে কি ক'ম আৰু দুখৰ আচলতে ভাষা নাই আজিৰ দিনটোত আমি এটাই কামনা কৰিছোঁ যে যিসকল আমাৰ পৰা আঁতৰি গৈছে তেখেতলোকৰ আত্মাই শান্তি লাভ কৰক তাৰ কামনাৰে যে আদ্যশ্ৰাদ্ধ আমি কৰিছোঁ আৰু শ্ৰদ্ধাঞ্জলি অনুষ্ঠান গাঁওখনলৈ সোমাইছোঁ আজিৰ দিনটোত দেখিছোঁ একদম নিস্তব্ধতা হয় আপোনালোকে দেখিছে আপোনালোকে সৌদিনাৰ পৰা আজিও আপোনালোকে দেখিছে এই গাঁওখনৰ বচা বৰুৱা গাঁৱৰ আপোনালোকে হয়তো ক'তো এটাও আপুনি মেজি এটা ভেলাঘৰ আপোনালোকে প্ৰত্যক্ষ নকৰিব কাৰণ ইয়াত আচলতে পৰিৱেশেই নাই দেখিছে গোটেই নিস্তব্ধতা আৰু সকলো ৰাইজ এতিয়া আদ্যশ্ৰাদ্ধৰ কাৰণে ব্যস্ত হৈ পৰিছে নীতি নিয়ম ঘৰত কৰিছে আৰু নীতি নিয়ম আজি য'ত নেকিৰ ঘৰত প্ৰত্যেকে উলহ মালহেৰে ভোজ ভাতৰ কাৰণে আয়োজন কৰিব লাগিছিল তাত আজি এতিয়া আদ্যশ্ৰাদ্ধৰ কাৰণে নাম প্ৰসংগৰ কাৰণে প্ৰসাদ ইত্যাদিৰ কাৰণে ব্যস্ততা বা নীতি নিয়মৰ কাৰণে ব্যস্ততা হ'ব লগা হৈছে পূৰ্বতে আমি কৈছোঁ পূৰ্বতে এইখন গাঁৱৰ যেতিয়াই ধান কাটি শেষ হয় তাৰ পিছৰ পৰাই ভেলাঘৰ নিৰ্মাণ কৰে কিন্তু এইবাৰ ভেলাঘৰ ইয়াত নাই ইয়াত মেজি নাই কাৰণ সকলোৱে কেৱল এই গাঁওখনৰ সকলো বা দাঁতি কাষৰীয়া যিসকল লোক আছে সকলোৱে আমি দেখা পাইছোঁ যে ক'তো বিহুৰ যি আনন্দ আচলতে দেখিবলৈ পোৱা নাই এয়া ভিতৰৰ পৰিৱেশ ইয়াতে আচলতে যিসমূহ আদ্যশ্ৰাদ্ধৰ সামগ্ৰী ইয়াতে অনা হৈছে লোকসকল আছে আমি স্থানীয় লোকসকল দাদা অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু মাঘৰ বিহুৰ উৰুকাৰ আগদিনাখন এইখন গাঁৱত 11 জন ব্যক্তি সামূহিকভাৱে আদ্যশ্ৰাদ্ধ কৰিছে আমাৰ এতিয়া সামূহিকভাৱে আজি এই শ্ৰাদ্ধৰ কাম আৰম্ভ হ'ব এতিয়া আমি মই পৰিয়ালৰ মুৰব্বী হিচাপে মোৰো 3জন ব্যক্তি আমাৰ হেৰাই গ'ল গতিকে আজি ৰাইজৰ হৈ আজি আমি ৰাইজে ইয়াত আজি এই কৰ্মভাগ কৰিবলৈ আগবাঢ়িছোঁ বাহিৰৰ পৰিৱেশক সমান্তৰালভাৱে দেখুৱাম আমি কৈছোঁৱেই যে ইয়াত সকলোৱে নিস্তব্ধতাই ভৰা এখন গাঁও হৈ পৰিছে কাৰণ ভোগালী বিহুৰ আমি কৈছোঁৱেই ভোগালী বিহুৰ প্ৰাকখনত এইদৰে গাঁওখনত সামূহিকভাৱে যি আদ্যশ্ৰাদ্ধ আয়োজন কৰিছে বাহিৰৰ পৰিৱেশক কাৰ্যচন জয়ন্ত ফুকনে দেখুৱাইছে ইয়াত কোনো ধৰণৰ আনন্দ উল্লাস নাই তাৰ পৰিৱৰ্তে আদ্যশ্ৰাদ্ধ আয়োজন কৰিব লগা হৈছে যিহেতু অভিশপ্ত এটা দিনে আচলতে 11 গৰাকী লোকক এই গাঁওখনৰ 11 গৰাকী লোকক মৃত্যু হৈছিলে যাৰ বাবে আচলতে এইদৰে একেলগে আচলতে আমি দেখিবলৈ পাইছোঁ সকলোৱে
আজি মেজি খোৱাৰ আনন্দ, সেই মেজি খোৱাৰ আনন্দ কিন্তু ক'ৰবাত নহয় ক'ৰবাত হেৰাই গ'ল। এই গাঁওখনৰ লোকসকলে পূৰ্বতে আটক ধুনীয়াকৈ ভেলাঘৰ নিৰ্মাণ কৰিছিল, সকলোৰে সপোন আছিল, সকলোৰে হাঁহি আছিল, কিন্তু এতিয়া কেৱল নিস্তব্ধতা আমি দেখা পাইছোঁ। কাৰণ ভোগালীৰ প্ৰাকখনত প্ৰতিখন ৰাজ্যৰ প্ৰতিখন গ্ৰামাঞ্চলত দেখিবলৈ পাইছোঁ ভোগালী আনন্দ, পিঠা পনাৰ পৰা আৰম্ভ কৰি সকলোৱে তাত বনাইছে। কিন্তু এই গাঁওখনত, এই বিশেষ গাঁওখনত ভোগালীৰ কোনো উৎসাহ নাই, তাৰ পৰিৱৰ্তে কিন্তু আমি দেখা পাইছোঁ কেৱল নিস্তব্ধতা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।